আমার নেতা রাহুল গান্ধী ডাঙরিয়ায় যে ভারত জুড়ো ন্যায় যাত্রা আরম্ভ করেছে, সেই ন্যায় যাত্রার বাধা বিঘিনি বহুত আহিছে। অসমত সোমার পিছত বহুত বাধা বিঘিনি আহিছে। অসমত আমার যে যাত্রা পথৰ কারণে যে রাস্তা আমি ভাবিছিলো বা যে রাস্তা আমি বিচাৰিছিলো, সেই রাস্তা আমার অসমের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া তথা বিজেপি নেতৃত্ব আমাক দিয়া নাই। তথাপিতো আমার যাত্রা থমকি রা নাই, আমি আগলৈ গৈ আছো। তেওঁলোকে উদ্যমিতা বিকাশৰ আসনির নামত, লাখপতি বাইদেউর আসনির নামত তেওঁলোকে যিবোৰ ভেকু ভাওনা কৰিছে, সেইবোৰ অসমৰ ৰাইজে বুজি পাইছে। আমার নেতা রাহুল গান্ধী ডাঙরিয়ায় যিদিনা যিদিনা যিখন জিলাত গৈছে, তেওঁলোকে সেইদিনাই সেইখন জিলাতে উদ্যমিতা বিকাশৰ আসনির নামত, লাখপতি বাইদেউর আসনির নামত তেওঁলোকে পত্র জমা দিবলৈ অফলাইন যোগে পত্র জমা দিবলৈ দিছে। আৰু ইভেন ইমানলৈকে কৰিছে যে আত্মসহায়ক গোটবোৰত যদি দহগৰাকী মহিলা আছে, দহগৰাকীৰ ভিতৰত যদি এগৰাকী অনুপস্থিত থাকে, তেতিয়াহলে দহগৰাকী মহিলাৰে সেই আসনি কৰ্তন যাব বুলিও তেওঁলোকে ভয় ভাবুকি দেখুৱাইছে। তাৰ উপৰি মাজুলীত তেওঁলোকে পেট্রোল পাম্প আগদিনার পৰা বন্ধ ৰখাইছে। মাজুলীৰ কোনো এটা পেট্রোল পাম্পতে আমাক তেল দিয়া হোৱা নাই বা কাকোৱেই দিয়া নাই, কেবলমাত্র জেংরাইমুখৰ পেট্রোল পাম্পটো খুলি ৰাখিলে তেওঁলোকে। আৰু তাৰপিছত আহিলে লখিমপুৰৰ যাত্রা, লখিমপুৰত ঢকুৱাখানা ধেমাজি হৈ লখিমপুৰৰ যি যাত্রা, সেই যাত্রাত অলরেডি অসমৰ মানুহে গম পাইছে। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাক লজ্জানত কৰি পেলাই তেওঁলোকে জয় শ্রীরাম ধ্বনি দি পেলাই তেওঁলোকে আমাৰ বেনাৰ পোষ্টাৰ ফালিলে, গাড়ী ভাঙিলে। আমার রাহুল গান্ধী ডাঙরিয়ার যে যাত্রা, সেই যাত্রা আমার ড্রোনেরে যেহেতু কিছু ভিডিও ফুটেজ লওয়া হয়, সেই ভিডিও ফুটেজ লওয়াটো লক্ষিমপুরত বাধা নিষেধ করিলে, লক্ষিমপুরতো আগবেলা পেট্রোল পাম্প বন্ধ করে রাখিলে, আর দোকানের শাটার পর্যন্ত বন্ধ করে দিলে যাতে মানুষ জমা হব নোৱাৰে। লক্ষিমপুরত মানুষে তেখেতলোকর প্রিয় নেতা রাহুল গান্ধী ডাঙরিয়াক চাবলৈ মৈদমিয়ার পৰা লালুকলৈ যি লাইন কৰি থিয় হৈ আছিল, আৰু লক্ষিমপুৰত যি ৰোড শ্ব কৰাৰ কথা আছিল, সেই পাৰ্মিশ্যনো তেওঁলোকে খোজকাঢ়িবলৈ, পদপথত খোজকাঢ়িবলৈ নিদিলে। তাৰ পিছত আহিলে আজি এতিয়া আমি গহপুৰত আছো, যিহেতু মই ভাৰতজোৰা ন্যায় যাত্ৰাৰ প্ৰত্যেকটো দিনাই প্ৰত্যেকটো সময়ত একেলগে আছো, গতিকে ইয়াৰ সকলো মই খবৰ যেতিয়া ভাৰতজোৰা ন্যায় যাত্ৰা শেষ হ'ব মই সেই সকলোবোৰ বিতংভাৱে পাতিম। ইয়াৰ উপৰি এতিয়া আমি আহি আছো গহপুৰলৈ, ইয়াৰ পিছত গুৱাহাটীৰ যাত্ৰাত আপোনালোকে দেখিছে তেওঁলোকে এতিয়ালৈকে আমাক পাৰ্মিশ্যন দিয়া নাই। তেওঁলোকৰ নেতা জে পি নড্ডা ডাঙৰীয়া হওক বা অমিত শাহ ডাঙৰীয়া হওক বা ৰিচেণ্টলি অমিত শাহ ডাঙৰীয়া বা মোদী ডাঙৰীয়া হওক, তেওঁলোক আহিলে যি যাত্ৰা পথত যান মানুহৰ অসুবিধা হয়, সেইবোৰ অসুবিধা তেতিয়া নহয়। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই যি ন্যায় যাত্ৰা কৰিছে, সেই ন্যায় যাত্ৰাতহে তেওঁলোকৰ অসুবিধা হৈছে। এতিয়ালৈকে আমি পাৰ্মিশ্যন পোৱা নাই, তথাপিতো আমি ভাৰতজোৰা ন্যায় যাত্ৰাত থমকি নৰয়। এই ন্যায় অন্যায়ৰ বিপক্ষে, এই ন্যায় সামাজিকভাৱে ন্যায় দিবলৈ, এই ন্যায় ৰাজনৈতিকভাৱে ন্যায় দিবলৈ, এই ন্যায় অৰ্থনৈতিকভাৱে ন্যায় দিবলৈ, গতিকে এই যাত্ৰা আমাৰ থমকি নৰয়। আমিও চাই আপোনালোকে কেনেকৈ আমাৰ এই যাত্ৰা ৰখাব পাৰে। অসমৰ জনগণে জানিব লাগিব, আপোনালোকে যি ফেচিবাদী পুঁজিবাদী ৰাজতন্ত্ৰ চলাইছে অসমত, এইবোৰৰ বিপক্ষে ৰাহুল গান্ধী ডাঙৰীয়াৰ যি ন্যায় যাত্ৰা, সেয়া অক্ষুণ্ণ থাকিব। আৰু ইয়াৰ পিছত যেতিয়া ভাৰতজোৰা ন্যায় যাত্ৰা শেষ হ'ব, আপোনালোকে আমাক কিমান বাধা বিঘিনি দিছে, সেইবোৰ আমি বিতংভাৱে ভিডিঅ' আকাৰে আৰু লিখিত আকাৰেও আমি ৰাইজৰ আগত প্ৰকাশ কৰিম।